জাগিরোডত সংঘটিত হৈছে এলপিজি সিলিন্ডারৰ চুৰিকাণ্ড। এক অভিযোগৰ ভিত্তিত জাগিরোড আৰক্ষীয়ে অভিযান চলায়। শনিবাৰে আমলিঘাট অঞ্চলৰ পৰা 11টা এনে চুৰি চিলিণ্ডাৰ উদ্ধাৰ কৰিবলৈ সক্ষম হয়। যোৱাকালি ৰাতি প্ৰায় 11টামান বজাত আমাৰ পেট্ৰলিং পাৰ্টিয়ে খবৰ দিয়ে যে চিতাজখলাত গেছ চিলিণ্ডাৰৰ গাড়ী এখন ৰখি থকাত প্ৰায় 10টাৰ পৰা 15টামান মানে চুৰি কৰি লৈ যায়। 12 ঘণ্টাৰ ভিতৰত আমি প্ৰায় 11টামান হ'ব চিলিণ্ডাৰ 11টা চিলিণ্ডাৰ আমি ৰিকভাৰী কৰিবৰ কাৰণে সক্ষম হ'লোঁ। আৰু লগতে ৰতন ৰাজবৰ বোলা লোক এজনকো আটক কৰা হৈছে। বৰ্তমান ইনভেষ্টিগেশ্যন চলি আছে আৰু 3টামান চিলিণ্ডাৰ ৰিকভাৰ কৰিব কাৰণে বাকী আছে। আৰু তাৰে লগত যিখিনি ব্যক্তি জড়িত আছে সেইখিনি আমি পৰ্যাপ্ত কৰিব বাবে আমি চেষ্টা কৰি আছোঁ। আৰক্ষীয়ে এই ঘটনাৰ লগত জড়িত স্থানীয় ৰতন ৰাজভৰ নামৰ এজন লোককো আটক কৰে। উল্লেখ্য যে নিশা চিলিণ্ডাৰ ভৰ্তি গাড়ী এখন ৰখাই থোৱা অৱস্থাতে চুৰিকাণ্ডৰ সূত্ৰপাত হৈছিল। এই সন্দৰ্ভত আৰক্ষীয়ে ইতিমধ্যে তদন্ত অব্যাহত ৰাখিছে। ব্যুৰো ৰিপৰ্ট, জেচিচি ডিজিটেল।